এটা দুটকীয়া ইটাৰ দাম বাৰ টকা হৈ গ'ল বিজেপিৰ দিনত তিনি হাজাৰ টকীয়া পাৰ কুইণ্টেল ৰ'দৰ দাম আজিৰ দিনটোত বিজেপিৰ দিনত আপোনাৰ আঠ হাজাৰ টকা হৈ গ'ল আজি দুশ টকীয়া আপোনাৰ চিমেণ্টৰ দাম পাঁচশৰ পৰা ছশ টকা হৈ গ'ল আজি মেডিচিনৰ দাম দুটকাত আমি এটা টেবলেট পাওঁ সেই টেবলেটৰ দাম আপোনাৰ জ্বৰৰ পেৰাচিটামল যিটো টেবলেট সেইটোৰ দাম আজি দহ টকা হৈ গ'ল দুটকাত আগতে ক্ৰয় কৰিছিলোঁ যোৱা বছৰ যোৱা বছৰ আপোনাৰ চাউলৰ দাম আমি ত্ৰিশ টকাত যিটো চাউল কিনিছিলোঁ এতিয়া আপোনাৰ বাষষ্ঠি টকা হৈ গ'ল সত্তৰ টকা হৈ গ'ল ভাল চাউল কিনিবলৈ হ'লে আপুনি পাৰ কেজি এশ টকা দিব লাগে গতিকে বিজেপিৰ দিনত এইবিলাক ভাল দিনহে আহিছে আপোনালোকে সেই কথাখিনি বিবেচনা কৰি চাওক আজি ফাউণ্ডেশ্যন ডে' বুলি আপোনালোকে যে ঘৰে ঘৰে যে ফটাকা লগাইছে বিজেপিৰ আপোনাৰ আজি চেলিব্ৰেচন যে কৰিছে তেওঁলোকৰ বাৰ্থডে দলটোৰ আজি প্ৰতিষ্ঠা দিৱস বুলি যে আপোনালোকে ঘৰে ঘৰে পতাকা লগাইছে সেই মুহূৰ্তত এই কথাখিনি কৈছোঁ যে মূল্যবৃদ্ধিৰ ক্ষেত্ৰত কেনেকুৱাকে সাধাৰণ ৰাইজৰ ওপৰত ৰামটাউন দিছে বিজেপি চৰকাৰে সেই কথাবিলাক আপোনালোকে বিবেচনা কৰক আজি তেত্ৰিছ টকীয়া আপোনাৰ পেট্ৰল সেই পেট্ৰলৰ দাম আজি আঠান্নব্বৈ টকা তেত্ৰিছ পইচা হৈ গ'ল তেত্ৰিছ টকা ইণ্টাৰনেশ্যনেল মাৰ্কেটত পেট্ৰলৰ দাম আজিৰ দিনটোত পাৰ লিটাৰ তেত্ৰিছ টকা পাৰ লিটাৰ যদি আপোনালোকে হিচাপ কৰিবলৈ যায় পাৰ বেৰেল আপোনাৰ ওৱান ফিফটি নাইন লিটাৰ থাকে তাত আপোনাৰ ছিক্সটি টু ডলাৰ অনলি গতিকে সেই কথা বতৰাবিলাক চাওক মিছা কথা কোৱা নাই আপোনালোকে বিবেচনা কৰি চাওক আজিকালি উইকিপেডিয়াত বহুত এভেইলেবল হৈ থাকে গুগলত ছাৰ্চ কৰি চাব আমি মিছা কথা কৈ আছো নেকি পেট্ৰল ডিজেলৰ ক্ষেত্ৰত সেই কথাবিলাক আপোনালোকে নিজে বিবেচনা কৰি চাওক আপোনালোকে বিবেচনা কৰি চাওক আপোনালোকে নিজৰ চবৰে মোবাইল আছে হাতে হাতে স্মাৰ্টফোন আছে তাত চাওক যে পেট্ৰলৰ এগেইনষ্টত ভাৰত চৰকাৰে কিমান টকা চাৰ্জ কৰে আজি ডিজেলৰ এগেনষ্টত কিমান টকা টেক্স লয় সেই কথাটো আপোনালোকে নিজে চালি জাৰি চাব পাৰে আজি যদি এশ টকাৰ আপুনি পেট্ৰল ভৰাইছে পঁচপন্ন টকা আপোনাৰ পৰা লৈ গৈছে পেট্ৰলৰ নামত এদিনত গতিকে এনেকৈ আমাক শোষণ কৰিছে বিজেপি চৰকাৰে গতিকে এই কথাবিলাক আপোনালোকে চাওক বিজেপি চৰকাৰখনৰ আমাৰ কাৰণে বন্ধু দ্বে শত্ৰু সেইবিলাক আপোনালোকে বিবেচনা কৰি চাওক সেইকাৰণে মই কৈ আছোঁ যে বিজেপি বিজেপিয়ে যি ভাল দিনৰ শ্লগান দিছিলে ভাল দিনৰ কথা কৈ কৈ তেওঁলোকে বেয়া দিনহে লৈ আহিলে বেয়া দিন লৈ আহিলে আপোনালোকে ভালদিন ক'ত পাইছে আমি নাজানো সেয়ে কৈছোঁৱেই মই আপোনাৰ সেই ত্ৰিছ টকীয়া চাউল আজিৰ দিনটোত আপোনাৰ বাষষ্ঠি টকা হৈ গ'ল আজিৰ দিনটোত আপোনাৰ তেসত্তৰ টকীয়া পেট্ৰল আজিৰ দিনটোত আপোনাৰ আঠান্নব্বৈ টকা হৈ গ'ল সেই আঠান্নব্বৈ টকা তেত্ৰিছ পইচাটো আজি ছমাহৰ পৰা সেই ৰেটটো চলি আছে আৰু আঠান্নব্বৈ টকা তেত্ৰিছ পইচা যে হ'ল সেই দামটো আপোনালোকে নিশ্চয় জানে যে এইটো তেসত্তৰ টকাৰ পৰা উঠি উঠি মানে আপোনাৰ এটকা বিছ পইচা পঞ্চাছ পইচাকে তেনেকৈ দামটো বাঢ়ি বাঢ়ি আপোনাৰ আঠান্নব্বৈ টকা তেত্ৰিছ পইচা আজিৰ দিনটোত আপোনাৰ অসমত পেট্ৰলৰ দাম গুৱাহাটীত আৰু আজিৰ দিনটোত ভূটানৰ দামটো হৈছে তেষষ্ঠি তেষষ্ঠি টকা পাৰ লিটাৰ পেট্ৰলৰ দাম আৰু ইণ্টাৰনেশ্যনেল মাৰ্কেটত খাৰুৱা তেলৰ মূল্যটো কি সেই কথাটো আমি অলপ যদি জানি জানো তেতিয়াহ'লে বস্তুটো বুজিবলৈ আপোনালোকৰ কাৰণে সহজ হ'ব এতিয়া আজিৰ দিনটোত ইণ্টাৰনেশ্যনেল মাৰ্কেটত আচলতে খাৰুৱা তেলৰ মূল্যটো কি আৰু আপোনালোকে নিশ্চয় এটা কথা জানে যে ইণ্টাৰনেশ্যনেল মাৰ্কেটত খাৰুৱা তেলৰ মূল্যটো বেৰেলত জোখা হয় বেৰেল মানে ওৱান বেৰেল মানে ওৱান ফিফটি নাইন লিটাৰ ওৱান ফিফটি নাইন লিটাৰৰ আজিৰ দিনটোৰ দামটো হৈছে আপোনাৰ ইউ এছ ডলাৰ ছিক্সটি টু ছিক্সটি টু ডলাৰ যদি আপুনি দিয়ে তেতিয়াহ'লে আপোনাৰ ওৱান ফিফটি নাইন লিটাৰ পেট্ৰল পাব খাৰুৱা তেল পাব গতিকে আজিৰ দিনটোত যদি আপুনি এই পেট্ৰলৰ দামটো চাই তেতিয়াহ'লে ইণ্টাৰনেশ্যনেল মাৰ্কেটত তেত্ৰিছ টকা পাৰ লিটাৰ পেট্ৰলৰ দামটো হৈছে তেত্ৰিছ টকা আৰু আপোনালোকে যদি চায় যে আমাৰ চৰকাৰে পেট্ৰলৰ বিপৰীতে কিমান টকা টেক্স লয় সেই কথাটো যদি আমি চাওঁ আপোনালোকে নিশ্চয় জানে জনাসকলে যে প্ৰতিটো লিটাৰত ভাৰত চৰকাৰে আমাৰ ওপৰত টেক্স লয় বত্ৰিছ টকা আৰু আমাৰ অসম চৰকাৰে লয় প্ৰতিটো লিটাৰ পেট্ৰলত ওঠৰ টকা গতিকে বত্ৰিছ আৰু ওঠৰ সেইটো পঞ্চাছ টকা হৈ যায় আৰু আপোনাৰ ডিলাৰবিলাকেও লয় ফাইভ পাৰ্চেণ্টকৈ ডিলাৰবিলাকে লয় সেই ডিলাৰৰ টকাটো আপোনাৰ উঠা নমা কৰি থাকে পাৰ লিটাৰ তেওঁলোকে চাৰ্জ কৰে পাঁচ টকা কেতিয়াবা চাৰি টকা কেতিয়াবা তিনি টকাত চাৰ্জ কৰে ঠিক তেনেকৈ আমাৰ অসম চৰকাৰ ভাৰত চৰকাৰ আৰু ডিলাৰ এই চবেই মিলি ফিফটি ফাইভ পাৰ্চেণ্ট আচলতে আমাৰ পৰা পাৰ লিটাৰ পেট্ৰলত তেওঁলোকে টেক্স লয় গতিকে কিমান টকা আমাৰ পৰা টেক্সৰ নামত কিমান টকা আমাৰ পৰা লৈছে সেই কথাটো আমি আচলতে জনাতো দৰকাৰ আপোনালোকে নিশ্চয় দেখা পাইছে যে আধাতকৈও বেছি টকা আচলতে তেওঁলোকে পেট্ৰলত আমাৰ পৰা টেক্স লৈছে আজি আঠানব্বৈ টকা তেত্ৰিছ পইচা যে আজি পেট্ৰলৰ দাম আজি গুৱাহাটীত হৈছে তাৰে আপোনাৰ বত্ৰিছ টকা চেণ্ট্ৰেল গভমেণ্টে লৈছে আৰু আপোনাৰ ওঠৰ টকা আমাৰ ষ্টেট গভৰ্ণমেণ্টে লৈছে গতিকে আৰু ডিলাৰবিলাকে আপোনাৰ চাৰি টকা বা পাঁচ টকা তেনেকৈ লৈছে তাৰ পৰিণতিত আপোনালোকে নিশ্চয় দেখা পাইছে যে বৰ্তমান সময়ত আচলতে টেক্সৰ নামত আমি প্ৰতিটো লিটাৰ পেট্ৰলত আমি ফিফটি ফাইভ পাৰ্চেণ্ট দিব লাগে মানে পঁচপন্ন শতাংশ পঁচপন্ন টকা তেনেকৈ দিবলগীয়া হৈছে গতিকে এই মুহূৰ্তত চৰকাৰে কেনেকৈ আমাৰ পৰা আচলতে টকা লৈ গৈছে সেই কথাটো আপোনালোকে বিবেচনা কৰক আৰু দুদিনমানৰ আগত এটা ভিডিঅ' প্ৰকাশ হৈছিলে যে ভূটানত ভূটান বৰ্ডাৰত আৰু আমাৰ ইণ্ডিয়ান আৰু ভূটানৰ যিটো বৰ্ডাৰ তাত দুটা পেট্ৰল ডিম্পু দেখুওৱা হৈছিলে এটা পেট্ৰল ডিম্পুত আপোনাৰ সেয়া এশ পাঁচ টকা তাত দাম আছিলে পেট্ৰলৰ দাম আৰু এই আপোনাৰ এশ মিটাৰ ডিষ্টেঞ্চত যিটো আপোনাৰ ভূটানৰ পেট্ৰল ডিপু আছে তাতে আপোনাৰ পেট্ৰলৰ ৰেটটো হৈছে ছিক্সটি থ্ৰী ৰুপিচ অ'নলি গতিকে কথাবিলাক আপোনালোকে চাওক ভূটান চৰকাৰে আপোনাৰ বিদেশৰ পৰা পেট্ৰল আনি কেৱল ফাইভ পাৰ্চেণ্টহে তেওঁলোকে লয় জনতাক তেওঁলোকে সকাহ দিবৰ কাৰণে কেৱল কেৱল পাঁচ শতাংশ এশ টকাত পাঁচ টকা এশ টকাত পাঁচ টকাহে তেওঁলোকে কৰ আৰোপ কৰিছে টেক্স লৈছে তাৰ বিপৰীতে আমাৰ ভাৰত চৰকাৰ অসম চৰকাৰ এই দুইটা চৰকাৰে মিলি আমাৰ পৰা কিমান টকা লৈ গ'ল আপোনালোকে নিশ্চয় দেখিছে ফিফটি ফাইভ ৰুপিচ লৈ গৈছে পঁচপন্ন শতাংশ লৈ গৈছে গতিকে এনেকৈ যদি সাধাৰণ মানুহৰ পৰা ৰামটা দি তেওঁলোকে প্ৰতিটোৰ পৰাই যদি টেক্স আদায় কৰি থাকে তেনেহ'লে ৰাইজে কেনেকে জীয়াই থাকিব সেই কথাটো আপোনালোকে বিবেচনা কৰক